নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ। আপোনালোকে চাই আছে দেৱজিৎ ডিজে টেক। বন্ধুসকল, মই আজি আপোনালোকলৈ হোৱাটছএপৰ ছেটিংছৰ বিষয়ে ক'বলৈ আহিছোঁ। হোৱাটছএপৰ ফুল ছেটিংছ কেনেকৈ আপোনালোকে বনাব পাৰিব তাক আজি মই ভিডিঅ'টো দেখাবলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো ফ'ল' কৰক আৰু ভিডিঅ'টো ভালকৈ চাই থাকিব। ব'লক এতিয়া মোবাইল স্ক্ৰীনলৈ যাওঁ। প্ৰথমতে যাব আপুনি হোৱাটছএপত। হোৱাটছএপত যোৱাৰ পিছত ওপৰত দিছে তিনিটা ডট, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ছেটিংছত আহিব। ছেটিংছত ক্লিক কৰাৰ পিছত একাউণ্ট দেখিছে, একাউণ্টত ক্লিক কৰিব। একাউণ্টত ক্লিক কৰাৰ পিছত প্ৰাইভেচিত যাব, ওপৰতে আছে। প্ৰাইভেচিত ক্লিক কৰাৰ পিছত ইয়াতে আছে আপোনাৰ প্ৰফাইল ফটো। প্ৰফাইল ফটো ইয়াত মাই কণ্টেক্ট মই দিছোঁ। মাই কণ্টেক্ট দি থ'লে মানে আপোনাৰ ছেভ কণ্টেক্ট যিখিনি আছে হোৱাটছএপত সিহঁতে দেখিব। যদি আপোনাৰ everyone হৈ আছে তেতিয়া মাই কণ্টেক্ট অনত, everyone হ'লে মানে আপোনাৰ কণ্টেক্টত ছেভ নোহোৱা নাম্বাৰটো যদি বেলেগে আপোনাৰ নাম্বাৰটো বেলেগৰ হাতত আছে, সেইজনো আপোনাৰ ফটোখন দেখিব প্ৰফাইলত থকা। গতিকে মই মাই কণ্টেক্ট দি থৈছোঁ। ইয়াতে এটা আপুনি গ্ৰুপ খোলো বুলি ক'লে গ্ৰুপ খুলিব পাৰে। মাই কণ্টেক্ট ইয়াতো মাই কণ্টেক্ট কৰি থ'ব, কাৰণ আপোনাৰ কণ্টেক্টৰ নাম্বাৰখিনি আপোনালোকৰ গ্ৰুপ খুলিব পাৰিব। এভিয়ান দিলে মানে অন্য নাম্বাৰো আপোনাৰ লগত গ্ৰুপত এড কৰি দিব পাৰে। ইয়াতে আছে 3 নম্বৰতে ব্লক। ইয়াত আপুনি গ'লে ব্লক কৰিব পাৰে। আপোনাৰ কোনোবা নাম্বাৰে যদি ডিষ্টাৰ্ব দি আছে তাত গ'লে আপোনালোকে ব্লক কৰিব পাৰিব। যিটো নাম্বাৰে ডিষ্টাৰ্ব দি আছে সেইটো নাম্বাৰ আপোনালোকে ব্লক কৰিব পাৰিব। তাৰপিছত যাম টু ছেট আপ ভেৰিফিকেশ্যনত। তলত আছে চেঞ্জ নাম্বাৰ। আপুনি এই চেঞ্জ নাম্বাৰত ক্লিক কৰি লৈ আপোনাৰ নাম্বাৰটো চেঞ্জ কৰিব পাৰে। হোৱাটছএপ নাম্বাৰ এতিয়া যিটো চলাই আছে সেইটো আপোনাৰ চলাবলৈ মন নাই যেনিবা, তেতিয়া অন্য এটা নাম্বাৰত আপুনি আপোনাৰ হোৱাটছএপটো চেঞ্জ কৰি ল'ব পাৰিব নাম্বাৰটো। ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট মাৰিব। নেক্সট মৰাৰ পিছত আপোনাৰ অল্ড নাম্বাৰ বিচাৰিব। অল্ড নাম্বাৰ আপুনি এতিয়া যিটো চলাই আছে সেইটো নাম্বাৰ দিব। তাৰপিছত ইয়াতে তলত দিছে নিউ ফোন নাম্বাৰ। ইয়াত নিউ ফোন নাম্বাৰ দি দিব, যিটো আপুনি নতুনকৈ বহাবলৈ বিচাৰিছে সেইটো নাম্বাৰ ইয়াত এড কৰিব। এড কৰাৰ পিছত নেক্সট কৰি দিলে আপোনাৰ হৈ যাব। মই নকৰোঁ গতিকে মই কৰা নাই, আপোনালোকৰ প্ৰচেছটো দেখাই দিছোঁ। 5 নম্বৰ প্ৰচেছটো হ'ল আপুনি আপোনাৰ একাউণ্টটো ডিলিট কৰোঁ বুলি ভাবিলে ডিলিট কৰিবও পাৰে। হোৱাটছএপ একাউণ্টটো ইয়াতে গৈ ডিলিট মাই কণ্টেক্টত ক্লিক কৰিব। ইয়াতো চেঞ্জ কৰিব পাৰে, চেঞ্জ কৰি ল'ব পাৰে। নাম্বাৰটো চেঞ্জ বুলি আছে, নহ'লে ইয়াতে আছে ডিলিট মাই একাউণ্ট। ইয়াত ক্লিক কৰিলে আপোনাৰ একাউণ্টটো ডিলিট হৈ যাব। গতিকে মই মোৰ একাউণ্টটো ডিলিট কৰিব বিচৰা নাই, গতিকে মই নকৰোঁ। আপোনালোকে যদি ডিলিট কৰিব বিচাৰে তেতিয়া ইয়াতে গৈ আপোনালোকে আপোনালোকৰ একাউণ্টটো ডিলিট কৰিব পাৰিব। এইকেইটা আছিলে আপোনালোকৰ হোৱাটছএপৰ ফুল প্ৰচেছ ছিষ্টেম। প্ৰাইভেচিত গ'লৈ আৰু তলতে আছে এটা চাৰ্টত আপুনি ক্লিক কৰি চাওক। ইয়াতে আছে ফন্ট চাইজত মিডিয়াম। মিডিয়াম মানে কি, আপোনাৰ লেংগুৱেজটো মিডিয়াম হৈ আছে। আপুনি যদি আপোনাৰ লেংগুৱেজটো ডাঙৰ কৰিব বিচাৰে তেতিয়া লঙত ক্লিক কৰিব লাগিব, আৰু যদি আপোনাৰ লেংগুৱেজটো সৰু কৰিব বিচাৰে তেতিয়া স্মলত ক্লিক কৰিব লাগিব। মই সদায় সৰুটোৱে বিচাৰোঁ। সৰু হ'লে আখৰকেইটা সৰু সৰু হৈ থাকে, অন্য আখৰ মানুহজনে মেছেজ বা কিবা এটা কৰি থাকিলেও মানে ধৰিব নোৱাৰিব। গতিকে সৰুটো কৰিলোঁ স্মল। তাৰপিছত ইয়াতে এইটো দিছে ৱালপেপাৰ। ৱালপেপাৰত ক্লিক কৰি আপুনি আপোনাৰ গেলাৰীৰ পৰা গৈ এনেকৈ আপুনি আপোনাৰ এখন ৱালপেপাৰো দিব পাৰে যিকোনো। মই
যেতিয়া দিব বিচৰা নাই নিদিওঁ আপুনি যদি ৱালপেপাৰ দিব বিচাৰে এনেকৈ কৰি ৱালপেপাৰ দিব পাৰিব আপোনাৰ হোৱাটছআপত নটিফিকেশ্যনত চাওঁ কি আছে নটিফিকেশ্যন আপোনাৰ কৰিবলৈ সেটিংছ একোৱেই নাই আপোনাৰ যদি ৰিংটনটো চেঞ্জ কৰিব বিচাৰে ইয়াত গ'লে আপুনি ৰিংটন চেঞ্জ কৰিব পাৰিব যি মন যায় তাকে এনেকৈ ৰিংটন চেঞ্জ কৰিব পাৰে যদি মন যায় কৰিব পাৰিব মন নগ'লে কৰিব নালাগে ডাটা হোৱাটছআপ আপোনাৰ প্ৰচেছখিনি ইমানেই আছিলে আপোনাৰ এই হোৱাটছআপৰ প্ৰচেছখিনি আপুনি এই প্ৰচেছখিনি আপুনি অন কৰি লওক আপোনাৰ যোনটো ভাল লাগিছে আৰু যোনটো বেয়া লাগিছে আপোনাৰ কথা আপুনি অন কৰি লওক লৈ আপোনালোকে হোৱাটছআপটো চলাই ভাল পাব আৰু আপোনাৰ ছেটিংছখিনি ক্লিয়াৰ কৰিলে তাৰ ভাল লাগিব বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিলে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব নমস্কাৰ বন্ধুসকল জয় আই অসম